আজি হৈছে VN মোবাইল ভিডিও এডিটিংৰ ডে 3 আৰু আজি আমি কথা পাতিম keyframe বিষয়ে। keyframe নো কি, ই কেনেকৈ কাম কৰে, ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব লাগে, সেই আটাইবিলাক কথা মই আজি আপোনালোকক জনাই আছো। VN মোবাইল ভিডিও এডিটিংৰ আগৰ ভিডিও কেইটা যদি চোৱা নাই তেনেহলে চাই লব, কাৰণ তাত ভিডিওত কেনেকৈ কাট লগাব পাৰি, কেনেকৈ সাউন্ড লগাব লাগে, কেনেকৈ ট্ৰানজিশন লগাব পাৰি, সেই আটাইবিলাক কথা মই আপোনালোকক জনাই দিছিলো। গতিকে আজি ভিডিওটো আৰম্ভ কৰাৰ আগতে মই দিগন্তই স্বাগতম জনাইছো আপোনালোকক মোৰ অসম টেক নামৰ চেনেলত। ভিডিওটি যদি ভাল লাগে লাইক কৰি দিব আৰু চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰথমতে আমি জানি লও keyframe বস্তুটো কি। আপোনালোকে নিশ্চয় ভিডিও চাওতে এনেকৈ কিছুমান এনিমেচন লগোৱা দেখা পাইছে। এই আটাইবিলাক বস্তু keyframeৰ জৰিয়তে কৰা হয়। অৰ্থাৎ keyframe ব্যৱহাৰ কৰি আপুনি এটি বস্তু নিজৰ প্ৰয়োজন অনুসৰি এনিমেট কৰিব পাৰে। মই সহজকৈ বুজাই দিছো। ধৰি লওক আপুনি এটি ভিডিও এডিট কৰি আছে আৰু তাত এখন ফটো লগাইছে। এতিয়া আপুনি বিচাৰিছে যে কিছু সময় পিছত এই ফটোখন অলপ ডাঙৰ হওক। এই ফটোখন ডাঙৰ হৈ যোৱা এনিমেচনটি আপুনি অতি সহজতে keyframeৰ জৰিয়তে কৰিব পাৰে। বা আপুনি ভিডিওত কিবা লিখিছে আৰু সেই লিখাখিনিও যদি এনেকৈ ভিডিওত অহা যোৱা কৰিব লাগে, সেইখিনিও আপুনি keyframeৰ জৰিয়তে অতি সহজতে কৰিব পাৰে। keyframe কি বস্তু সেইটো আপোনালোকে নিশ্চয় বুজিলে, আৰু এতিয়া আমি আহিছো VN ভিডিও এডিটিংতনো আমি keyframeটো ক'ত পাম, ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব লাগে। মই এটি এন্ড্ৰইড টেবলেটত এই keyframe কেনেকৈ লগাব লাগে সেইটো আপোনালোকক দেখুৱাম। ক'ত ক্লিক কৰিছো সেইটো জানিবলৈ এনেকৈ এটি সাৰ্কেল দেখিব, সেই সাৰ্কেলটো ফলো কৰিব। আৰু আপুনি এন্ড্ৰইড বা iOS যিহতে এই VN এপ ব্যৱহাৰ নকৰক কিয় ইন্টাৰফেসটো প্ৰায় একেই দেখিব। এতিয়া আহিছো VN এপলৈ। এইটো হৈছে আমাৰ এডিট কৰা মেইন ভিডিওটো, আৰু ইয়াত আমি এতিয়া এখন ফটো লগাম। ইয়াত ফটো কেনেকৈ লগাব লাগে সেইবিলাক মই আপোনালোকক আগৰ ভিডিওতে কৈছো, যদিহে চোৱা নাই তেনেহলে সেই ভিডিওটো চাই ল'ব। ধৰি লওক মই এইখন ফটো ইয়াত এড কৰিছো। প্ৰথমতে মই ইয়াৰ সাইজটো অলপ সৰু কৰি লৈছো, আৰু এইখিনি হৈছে ফটোৰ ডিউৰেচন। ইয়াত অকণমান মই ফটোৰ ডিউৰেচনটো বেছি কৰি লৈছো। এতিয়া যদি ভিডিওটো প্লে কৰি চাই দেখিব যে ফটোখন একেটা সাইজতে আছে। ইয়াত কোনো ধৰণৰ চেঞ্জ অহা নাই। ই যিমান ডাঙৰ আছিল সিমানখিনি ডাঙৰ হৈয়ে আছে। গতিকে এতিয়া আমি বিচাৰিছো যে ভিডিওটি ইমানখিনি লৈ প্লে হতে ফটোখন প্ৰায় অলপ যেনিবা ইমানমান ডাঙৰ হওক। গতিকে এই বস্তুটো বাৰু আমি কেনেকৈ কৰিম। এতিয়া যদি আমি প্লে কৰি চাও ফটোখন যেহেতু মই ডাঙৰ কৰি দিলো, গোটেই ভিডিওটোতে ফটোখন ডাঙৰ হৈ আছে, কিন্তু মই বিচাৰিছো যে ভিডিওটি প্লে হৈ থাকক আৰু লাহে লাহে এই ফটোখন অকণমান এনেকৈ ডাঙৰ হৈ আহি থাকক। গতিকে এইটো আমি keyframeৰ জৰিয়তে কৰিম। এই keyframe ক'ত পায় প্ৰথমতে মই আপোনালোকক সেইটো কৈ দিছো। যিখন ফটো এড কৰিলো তাত এনেকৈ ক্লিক কৰিলে ইয়াত বহুত কেইটা অপচন দেখিব, আৰু তাত যেটো ইয়াত এইটো ডায়মণ্ড শেপত আছে সেইটোৱে হৈছে keyframe। ইয়াত যদি মই এনেকৈ ক্লিক কৰো তেনেহলে দেখিব যে ইয়াত এটি keyframe এড হৈ গৈছে। ইয়াত এনেকৈ ক্লিক কৰিলে keyframe এড কৰিব পাৰি, আৰু যদি keyframeটো নালাগে তেনেহলে আকৌ ইয়াত ক্লিক কৰক, keyframeটো ডিলিট হৈ যাব। গতিকে এই ফটোখনত যদি মই এতিয়া এটি keyframe লগাও, তেতিয়া এই keyframeটোৱে এই ফটোখনৰ সকলো ডিটেইলছ লৈ ল'ব। এই ফটোখন কিমান সাইজত আছে, কোনটো পজিশনত আছে, কিমানখিনি টাইমত এই ফটোখন আছে, সেই আটাইখিনি ডিটেইলছ এই keyframeটোৱে লৈ ল'ব। আৰু এতিয়া বিচাৰিছো যে ভিডিওটি ইমানখিনি লৈ আহোতে ফটোখন অকণমান ডাঙৰ হওক। গতিকে যিমানখিনি টাইমত আপোনালোকৰ ফটোখন ডাঙৰ হ'ব লাগে সেইখিনি লৈ এনেকৈ স্ক্ৰল কৰিব, আৰু ফটোখন ইয়াত ডাঙৰ কৰি দিব। এতিয়া দেখিব ফটোখন আমি অকণমান চেঞ্জ কৰাৰ লগে লগে ইয়াত এটি keyframe এড হৈ গৈছে। ফটোখন যে আমি ডাঙৰ কৰিলো, ইয়াৰ পজিশনটো আমি ঠিক কৰিলো, সেই আটাইখিনি ডিটেইলছ এই keyframeটোৱে লৈ ল'লে। আৰু এতিয়া যদি আমি ভিডিওটি প্লে কৰি চাও তেনেহলে দেখিব লাহে লাহে ফটোখন এইটো keyframeলৈ ডাঙৰ হৈ থাকিব। মই আকৌ এবাৰ প্লে কৰি দেখুৱাইছো। দেখিব যে ইয়াত এটি keyframe আছে আৰু ইয়াত এটি keyframe আছে। আকৌ প্লে কৰি দেখুৱাইছো। ইয়াৰ পৰা ফটোখন লাহে লাহে ডাঙৰ হৈ ইমানখিনিলৈ ডাঙৰ হৈ থাকিব। এবাৰ এটি বেলেগ ডেমো দেখুৱাইছো। এইবাৰ বিচাৰিছো যে ভিডিওটি প্লে হৈ থাকোতে প্ৰায় ইমানখিনি লৈ ফটোখন একেটা সাইজত থাকক, আৰু তাৰ পিছতহে ফটোখন ডাঙৰ হওক। গতিকে তাৰ বাবে কি কৰিব লাগিব, প্ৰথমতে ফটোখন যিটো সাইজত আছে তাত এটি keyframe এড কৰি ল'ব, আৰু যিমানখিনি লৈ ফটোখন একে সাইজত থাকিব লাগে সেইখিনিটো এটা keyframe এড কৰি দিব। এতিয়া এই দুয়োটা keyframeৰ সময়তে আমি ফটোখনত একো চেঞ্জ কৰা নাই, গতিকে ফটোখন একেই থাকিব। আৰু ইয়াৰ পিছত বিচাৰিছো যে ফটোখন ইমানখিনি লৈ আহোতে ডাঙৰ হওক। গতিকে ইমানখিনি লৈ আহি ফটোখন অকণমান চেঞ্জ কৰিম যিমানখিনি ডাঙৰ লাগে। আৰু এইবাৰ যদি ভিডিওটো প্লে কৰি চাও তেনেহলে দেখিব ইয়াৰ পৰা ইয়ালৈ ভিডিওটি সেম সাইজত থাকিব, আৰু ইয়াৰ পৰা ইয়ালৈ ফটোখন ডাঙৰ হ'ব। চাব এই ফটোখন এইখিনি সেম সাইজত থাকিব আৰু ইয়াৰ পৰা ডাঙৰ হ'ব। দেখিছে ইয়াৰ পৰা লাহে লাহে ফটোখন ডাঙৰ হৈ আহিছে।
আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে যদিহে বুজিছে ভিডিঅ'টি লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এইবাৰ মই আপোনালোকক টেক্সটত এনেকৈ এনিমেশ্যন লগোৱাটো দেখুৱাই দিছোঁ প্ৰথমতে আমি এটি টেক্সট লিখিম মই ইয়াত বাৰু মোৰ চেনেলৰ নামটিকে লিখি দিছোঁ আৰু ইয়াৰ কালাৰটো অকণমান চেঞ্জ কৰি দিছোঁ বাৰু যাতে আপোনালোকে ভালদৰে দেখা পায় ইয়াৰ সাইজটি অকণমান সৰু কৰিছোঁ আৰু এই টেক্সটতো আপোনালোকে সেই একেখিনি বস্তু দেখিব আৰু ইয়াতো keyframe আছে এতিয়া মই বিচাৰিছোঁ যে ভিডিঅ'টি প্লে হৈ থাকোঁতে মোৰ চেনেলৰ নামটি এনেকৈ আহক এইটো বস্তু কেনেকৈ কৰিব পাৰি আপোনালোকক মই দেখুৱাই দিছোঁ যেটো টেক্সটটো ইয়াৰ পৰা আৰম্ভ হ'ব একদম এইখিনিৰ পৰা গতিকে আমি প্ৰথমতে টেক্সটটি একদম ইয়ালৈ লৈ যাম আৰু তাত এটি keyframe এড কৰি দিম আৰু এতিয়া বিচাৰিছোঁ কি ইমানখিনিলৈ ভিডিঅ'টি প্লে হ'ব আৰু প্লে হওঁতে এই টেক্সটটি ইয়ালৈ এনেকৈ আহি এনেকৈ হেগ হৈ যাব টেক্সটটো কোড থাকিব লাগে সেইখিনিলৈ লৈ যোৱাৰ লগে লগে ইয়াত এটি keyframe এড হৈ গৈছে আৰু এতিয়া যদি ভিডিঅ'টি প্লে কৰি চাও তেনেহলে দেখিছে মোৰ চেনেলৰ নামটি এনেকৈ আহি আছে আৰু যদি বিচাৰিছিল যে টেক্সটটি ইয়াতে ৰব লাগে তেনেহলে বাকি একো কৰিব নালাগে আপোনালোকে এনেকৈ বাহিৰলৈ নিদি টেক্সটটি ইয়াতে ৰাখি দিব তেতিয়া হলে এইটো keyframeতেই বস্তুখিনি সেভ হৈ যাব আৰু দেখিব এইটো এনেকৈ প্লে হৈ আহিছে আৰু ইয়াত ৰৈ যাব এইবাৰ আন এটি উদাহৰণ দিছো যে এইবাৰ এনেকৈ আহিব টেক্সটটো আৰু তাৰ পিছত এনেকৈ যাব এইখিনি আমাৰ অলৰেডি হৈ আছে এইখিনি আমি এড কৰিছোৱে গতিকে এইবাৰ বিচাৰিছো যে ইমানখিনিলৈ ভিডিঅ'টি আহোতে টেক্সটটো লাহেকৈ ইয়াত আহিব আকৌ ভিডিঅ'টি প্লে কৰি দেখুৱাইছো এইখিনি আহোতে টেক্সটটি এনেকৈ আহিব আৰু তাৰ পিছত টেক্সটটো এনেকৈ আহিব প্লে কৰি দিছো দেখিব এইখিনি এনেকৈ আহিব আৰু তাৰ পিছত এটো তলৰ পিনে আহিব ঠিক আছে নিশ্চয় বুজিছে অকণমান প্ৰেক্টিস কৰক নিশ্চয় পাৰিব আৰু যদি কিবা বুজি পোৱা নাই তেনেহলে কমেন্ট কৰি জনাব মই আপোনালোকক নিশ্চয় সহায় কৰিম যদি ভিডিঅ'টি ভাল লাগিছে লাইক কৰি দিব আৰু চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব